দাদাৰ লগতেই ডাঙৰ হৈছোঁ আৰু এতিয়া মই দাদাৰ বিৰোধিতা কৰি এনেকৈ গুচি আহিলোঁ। তোমাক মোৰ বাবে চাহ আনিবলৈ কোনে ক'লে? কোনেও কোৱা নাই। মই নিজেই ভাবিলোঁ যে আজি চাহকাপ ময়েই চবকে দিওঁ। তুমি ভাবিলেই নহ'বতো, চবেই খাবও লাগিব। চবকে ময়েই দিছোঁ, খাইছেও চবেই। চবেই খালে বুলি ময়ো খামনে? ছোৱালীজনী আহি ঘৰ সোমাইছেহি, বেয়া ব্যৱহাৰ কৰা আৰম্ভ কৰিয়ে দিলে, কি বুলি ভাবিছে আমাক? ৰবাচোন মা, ইমান খং কৰি লাভ নাই নহয়। ইমান দিনেতো আমাক যা তা কথা শুনাই আছিলেই, এতিয়া এই নতুন মানুহজনীকো বেয়া ব্যৱহাৰ কৰিবলৈ ল'লে। আপোনাক একো নুসুধাকৈ, একো নজনোৱাকৈ ইমান ডাঙৰ সিদ্ধান্ত কেনেকৈ ল'ব পাৰে? কাৰণ সিহঁতৰ ওচৰত আপোনাৰ কোনো গুৰুত্বই নাই। আপোনাৰ ভায়েকে আপোনাক এইখন ঘৰত একো পাত্তাই নিদিয়া। তুমি মোৰ পিন্ধা কাপোৰ কেইযোৰৰ কাৰণে বৌৰ ওচৰত হাত পাতিব লগা হৈছে। মই হাত পতা নাই উৰ্মি, বৌয়ে নিজেহে কৈছে তোমাৰ ল'বলৈ মন নাই নল'বা। কিন্তু ইমান বেয়াকৈ ক'ব নালাগে ন। বৌয়ে তোমাক কিয় দিব বিচাৰিছে জানা? কাৰণ তেওঁ জানে যে তোমাৰ নিজৰ পত্নীক কাপোৰ কেইযোৰ দিয়াৰ ক্ষমতা কোনো নাই। সেইকাৰণে তেওঁ তোমাৰ ওপৰত বেয়া লাগি পুতৌ কৰিছে। বাছ হ'ব উৰ্মি, তুমি নালাগে ল'ব। লোকৰ মৰমক পুতৌ বুলি ভবা মানুহক মই একো বুজোৱাৰ দৰকাৰ নাই। মোক তুমি বুজাবা, কিন্তু তোমাক কোনে বুজাব মন? মোক কি বুজাব লাগে? বিয়া পতাৰ পিছত যে কিবা এটা কৰিব লাগে সেইটো কথা তোমাক কোৱাৰ দৰকাৰ। মই কি নুবুজাকৈ আছো নেকি? কৰিমতো। আজি ইমান দিনে তোমাৰ মুখত খালি কৰিমতো, হ'বতো এইবোৰেই শুনি আছোঁ, কিন্তু কিবা এটা কাম আৰম্ভ কৰা আজিলৈকে দেখা নাপালোঁ। আৰম্ভ দেখোন কৰিছিলোৱে, মাজতে বাইদেউজনী সোমাই গণ্ডগোল কৰাৰ কাৰণেহে বৰদেউতাই মানা কৰি দিলে। বৰদেউতাই মানা কৰিলে আৰু তুমি হাত সাৱতি বহি থাকিলা? নিজৰ চেষ্টা বুলিবলৈ একোৱেই নাই। চব কথাতে খালি তুমি লোকৰ ওপৰত ভৰসা কিয় কৰা মন? কিবা এটা কামৰ কাৰণে বৰ্তাৰ ওপৰত, কিবা এটা ডিচিশ্যন ল'বৰ কাৰণে বৰ ওপৰত, চব কথাতে খালি লোকৰ ওপৰতে ভৰসা কৰি আছা ন? হ'ব হ'ব, কৰিম কিবা এটা। তোমাক লঘোণে ৰাখিম বুলি তুমি চিন্তা কৰিব নালাগে। তোমাৰ দেউতা বা বৰ্তাই নিদিয়াহেঁতেন মই তোমালৈ বিয়া হৈ অহা পিছদিনাৰে পৰা লঘোণে থাকিব লগা হ'লহেঁতেন। মই খোৱা ভাত ৰুটি চাহ কাপো তোমাৰ দেউতাই বজাৰ কৰা বস্তু, আৰু মই পিন্ধা কাপোৰ কেইযোৰ মাৰ টকাৰে আনিছে। আজি বৌয়ে তেওঁ থৈ দিয়া কাপোৰবোৰ মোক দিব বিচাৰিছে। কাইলৈ ক'ব, মঞ্জিত মোৰ ভাত খাব মন যোৱা নাই,
উর্মিকে দি দিয়া যোৱা। উর্মি, এইবোর কথা জানো ভাবি চাইছে সিধাই যে বিয়া পতাত গুরুত্ব দিলে এইবোর কথা অলপ চিন্তা করব লাগিছিল সোয়ালিজনী কি পরিস্থিতিত আনিবলগিয়া হল মই দেখুন আপনাক বুঝাই কইছোই ওরা তুমি মুখ বুঝাইছা মই বুঝিছো কিন্তু মই বুঝিলে জানো তার সংসার চলিব পুটেরার হই যে যুক্তি দিছা তা কাম ধাম করার উপদেশ দিবা মই থকালকে সি মোৰ পৰা চলিব মই নাথাকিলে কি কৰিব এইবোৰ কথা ভাবিবলৈ কবা এতিয়া আকৌ ল'ৰাই কেনেকৈ সংসাৰ চলাব সেইটোও আকৌ মইহে চিন্তা কৰিম তালৈকে সি বিয়া পাতিছে ক'ত যাও চাওঁ এফালে তই এতিয়া এনেকৈ ঘূৰি ফুৰিলে হ'ব জানো এনেই ঘূৰা নাই কামত যাওঁ কি কাম আছে এটা কাম নিজৰ কাম তইতো এতিয়া কিবা কৰিব লাগিব তোৰ এষ্টাব্লিছমেণ্ট এটা নালাগিব জানো লাগিব তাৰ কামতে ওলাই যাওঁ ক'ৰবাত কিবা কাম আৰম্ভ কৰিছ নেকি নাই কৰা কাম বিচাৰি আছোঁ আজি মানুহ এজনে মাতি পঠিয়াইছে ফাৰ্ষ্ট ক্লাছ কণ্ট্ৰেক্টৰ তেওঁৰ লগতে কিবা কিবি চাব কণ্ট্ৰেক্ট কৰিম বুলি ভাবিছোঁ তই বেলেগৰ লগত চাব কণ্ট্ৰেক্ট কিয় কৰিব লাগে নহ'লে কি কৰিম চাকৰি বাকৰিটো ইমান সহজে নাপাওঁ আৰু নিজে কিবা এটা কৰিবলৈ কেপিটেল নাই গতিকে প্ৰথমতে লোকৰ লগতে কৰিব লাগিব তই যি কৰ মোৰ লগত কৰ নালাগে আপোনাৰ লগত নকৰোঁ কিয় আপোনাৰ লগত কৰিলে আপোনাৰ ব্যৱসায় বা সা সম্পত্তিবিলাক হাত কৰিলেও পাৰোঁতো মঞ্জিতে তোমাক কি পৰিস্থিতিত পৰি বিয়া কৰাই লৈ আহিব লগা হৈছে সেইটো তুমি ভালদৰেই জানা কিন্তু এনেকুৱা এটা যে পৰিস্থিতি হ'ব তেওঁ আগৰ পৰাই জানিছিল মই বহুদিনৰ পৰাই তেওঁক কৈ আছিলোঁ তুমি কিবা এটা কৰা কিবা এটা কৰা কিন্তু তেওঁ মোৰ কথাক গুৰুত্বই নিদিলে আপুনি আই কলিলো তেওঁ কি ৰুমতে আছানে অঁ বৌ আছোঁ নাথাকিনো ক'ত যাম ঘৰখনত যে একো এটা কামো কৰিব নোৱাৰোঁ চবেই খালি মোক দুখেই ধৰি থাকে কোনে তোমাক কি দুখ ধৰিলে উৰ্মি সেই বৰমা আৰু বাইদেউজনী মোক দেখা পালেই যেন কিবা এটা দুখ উলিওৱাই তেওঁলোকৰ কাম এনেকুৱা এখন ঘৰত যে
এনেকুৱা মেণ্টেলিটিৰ মানুহ থাকিব পাৰে মই ভবাই নাছিলোঁ। কি কৰিবা উৰ্মি, মানুহৰ জীৱনত কিছুমান কাম নভবা নিচিন্তাকৈ হৈ যায়। দুখ কাৰো নাই, তোমাৰো দুখ নাই, মঞ্জিতৰো দুখ নাই। দুখ নাই বুলি নকব, এওঁৰ দুখ আছে। মঞ্জিতে কি দুখ কৰিলে? তাৰ কি দুখৰ বাবে তোমাক বাইদেউ আৰু মায়ে বেয়াকৈ কৈছে? এওঁৰ দুখ হ'ল নিজৰ একো ছেটেলমেণ্ট নথকা ল'ৰা এটাই বিয়া পতাটো। মঞ্জিতে তোমাক কি পৰিস্থিতিত পৰি বিয়া কৰাই লৈ আহিব লগা হৈছে সেইটো তুমি ভালদৰেই জানা। কিন্তু এনেকুৱা এটা যে পৰিস্থিতি হ'ব তেওঁ আগৰ পৰাই জানিছিল। মই বহুদিনৰ পৰাই তেওঁক কৈ আছিলোঁ, তুমি কিবা এটা কৰা, কিবা এটা কৰা। কিন্তু তেওঁ মোৰ কথা গুৰুত্বই নিদিলে, সদায় খালি হ'ব নহয়, কৰিম নহয় এনেকৈয়ে থাকিলে। সি চেষ্টা নকৰাকৈ থকা নাই উৰ্মি, তোমাক লৈ সি খুবেই ছিৰিয়াছ। মাজতে দেউতাৰ কামটো লৈ অলপ গণ্ডগোল হৈ যোৱা কাৰণেহে। মানুহে লোকৰ ওপৰত ভৰসা কৰিলে গণ্ডগোলটো লাগিবই। সি যদি চব কথাতে লোকৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকে জীৱনত একোকে কৰিব নোৱাৰে, চাই থাকিব। কোনোবাই যদি তাক কিবা এটা আশা দিয়ে সি তেওঁৰ ওপৰত ডিপেণ্ড কৰিবই, আৰু তাৰপিছত যদি তাৰ আশা ভংগ হয় তেন্তে বেলেঞ্চ কৰিবলৈ তাক কিছুদিন সময় লাগিবই উৰ্মি। তুমি অলপ ধৈৰ্য ধৰা, মঞ্জিত এজন ভাল ল'ৰা, সি কিবা এটা কৰিবই চাবা। আপুনি মঞ্জিতক ছেফ দি তাৰ হৈ যুক্তি দিয়াৰ উদ্দেশ্য কি? বৰতাই তাক আশা দি আশা ভংগ কৰাৰ কাৰণে ইমান দুখ পাইছে, মনেতো মোকো আশা দি আশা ভাঙিছে, সেইটো কথা ভাবি নাচাই কিয় বৌ? জীৱনৰ মিঠা মিঠা সপোন দেখুৱাই সি মোক ভাল পালে, এতিয়া বিয়াৰ পিছত সি মোক কি দিছে? মই খোৱা ভাত ৰুটি চাহখিনিওতো তাৰ বাপেকৰ টকা, মই পিন্ধা কাপোৰখিনিও তাৰ মাকৰ দান। তাৰ পাছতো আপুনি মঞ্জিতক ছেফ দিবনে বৌ? নিদিওঁ, মই মঞ্জিতৰ কাৰণে মই তোমাৰ আগত কোনো দিনেই একো কথা নকওঁ। তুমি তোমাৰ নিজৰ মতে তাক চলোৱা, মাথো তোমালোক সুখী হোৱা। কাক বিচাৰিছে? মিষ্টাৰ ঘনশ্যাম। হয় আছে, আহক। বাইদেউ কোন অহা বুলি ক'ম? আলহী আহিছে বুলি ক'বা। আৰু ক'বা যে তেখেতৰ সাক্ষাৎ পাবৰ বাবে এগৰাকী সুন্দৰী গাভৰু অধীৰ আগ্ৰহেৰে বাট চাই আছে। ঠিক আছে, হ'ব। হেল্ল', এইমাত্ৰ আহি পালোঁ। নাই নাই, এতিয়ালৈকে দেখা সাক্ষাৎ হোৱা নাই। ডোণ্ট ৱৰি, মোৰ মিছন কেতিয়াও অথলে নাযায়। আপুনি? আই কলিলো তাৰ কি ক'ত যাওঁ? বজাৰত যাওঁ, মাৰ কাৰণে কিবা অলপ আনিব আছে। ৰ, মাৰৰ কিবা আনিব লগা আছে, তই যাওঁ যে, মাৰ কিয় নাযায়? দেউতা, মাক লগ ধৰিছিলোঁ, মায়ে নেযাওঁ বুলি কৈছে। নে তহঁত দুইজনী একেলগে ওলাই গ'লে, ঘৰখনত কি হৈছে, কোনে কি কৰিছে, এইবোৰ কথা গম লোৱাৰ কোনো মানুহ নাথাকিব ন? মাৰৰ গইনা লৈ দেউতাৰ কাৰণে কোনোবা দোকানত সোমাই হাজাৰ হাজাৰ টকা বজাৰ কৰি বাকী নকৰিবি, পাছত সেইবিলাকৰ বিল মোৰ অফিচলৈ আহে। দেউতা, তোমাৰ পত্নী আৰু ছোৱালীৰ বাবে জুৱেলাৰী এখনৰ পৰা 80,000ৰ বিল এখন কি গ'ল? তোমাৰ ইমান জ্বলা পোৰা, সেইবোৰ গহনাটো তোমাৰ পত্নী আৰু ছোৱালীৰ বাবেহে লৈছোঁ। মোৰ পত্নী আৰু ছোৱালীৰ যদি গহনা গাঁঠৰি নাথাকিলেহেঁতেন তেতিয়া মোৰ গাত নালাগিলেহেঁতেন। কিন্তু এতিয়া মই জানো যে মোৰ ছোৱালী আৰু পত্নীৰ গহনা গাঁঠৰিৰ কাৰণে মই এতিয়া 82,000
বাজেট মিলাব লগা হৈছে। মাত্র 80,000 টকাৰ বাবে আপুনি বাজেট মিলাব লগা হৈছে দেউতা? আ হৈছে। কাৰণ সেই টকা কোম্পানীৰ একাউণ্টৰ পৰা গৈছে। তাতে বস্তু লবি ফুটি কৰিবি, কিন্তু এটা পয়সা মিলাব লগা হৈছে মইহে। কামবোৰ অৱশ্যে লাহে লাহে কৰিলে ফলবোৰো মিঠা হয়। মই নেক্সট এদিন আহোঁ আপোনাৰ লগত ভালদৰে কথা পাতোঁ। নে কি কয়? হ'ব, মই অলকৰ লগত খবৰ কৰিম। অ'কে দেন, থেংক ইউ। সনাতন দেৱশৰ্মা এজন বিখ্যাত মানুহ, এজন প্ৰখ্যাত বিজনেছমেন। তেওঁৰ ঘৰৰ ল'ৰা কোনেও কাম দিব নোখোজে, কাৰণ তেওঁৰ ঘৰৰ ল'ৰা কোনোবাই কাম দিলে তেওঁক অসন্মান কৰা হ'ব। চিনি পোৱা নাই? চিনি নোপোৱাটোৱে স্বাভাৱিক, কাৰণ আমি আগতে কেতিয়াও লগ হোৱা নাই জানে। কওকচোন, মোৰ লগত আপোনাৰ কি কাম আছে? আপুনি অলকেশ গোস্বামীক চিনি পায় নহয়? অলকেশ মানে আমাৰ অলক, চিনি পাওঁ, সি মোৰ ক্লাছ ফ্ৰেণ্ড আছে। মই মানে অলকৰ ৰিলেটিভ। তাৰ মানে কি জানে, মই তেখেতৰ ৰেফাৰেঞ্চতহে আপোনাৰ ওচৰলৈ আহিছোঁ। কওকচোন, হোৱাট কেন আই ডু ফৰ ইউ? মানে মই আপোনাক কিদৰে সহায় কৰিব পাৰোঁ? মোৰ হাতত এটা প্ৰজেক্ট আছে, আৰু সেই প্ৰজেক্টটো মই আপোনাৰ লগত কৰিব বিচাৰোঁ। যদি আমি কামটো একেলগে কৰোঁ, তেতিয়াহ'লে প্ৰফিট আপোনাৰো হ'ব, মোৰো হ'ব। এনেদৰে মই আপোনাক কনচেন্ট দিব নোৱাৰিম, প্ৰজেক্টটো ভালদৰে চাই চিতি ল'ব লাগিব। শ্বিয়'ৰ, আপুনি যদি গ্ৰীণ ছিগনেল দিয়ে মই তেতিয়া আপোনাক ক'ব পাৰোঁ। ইমানো লৰালৰি নকৰোঁ নেকি? আজি নাপাতোঁ দিয়ক। ৰাইট, কামবোৰ অৱশ্যে লাহে লাহে কৰিলে ফলবোৰো মিঠা হয়। মই নেক্সট এদিন আহোঁ আপোনাৰ লগত ভালদৰে কথা পাতোঁ। নে কি কয়? হ'ব, মই অলকৰ লগত খবৰ কৰিম। অ'কে দেন, থেংক ইউ, বাই ফৰ টুডে, চি ইউ। আহিলা, কিবা কাম হ'লনে? নাই, নহ'ল। নহ'ল মানে? নহ'ল মানে কাম একো নহ'ল। মানুহজনক লগ নাপালা নেকি? লগ পাওঁতে তিনিজনক লগ পাইছিলোঁ, কিন্তু কোনেও কাম নিদিয়ে। কিয়? তোমাৰ ইমান কোৱালিটি নাইকিয়া হ'লনে? কোৱালিটি নাই বুলি কোনেও কোৱা নাই, কিন্তু কামহে নিদিয়ে। কিয় নিদিয়ে? কি কাৰণে তোমাক কাম নিদিয়ে? কাৰণ মই সনাতন দেৱশৰ্মাৰ ঘৰৰ ল'ৰা। সনাতন দেৱশৰ্মা এজন বিখ্যাত মানুহ, এজন প্ৰখ্যাত বিজনেছমেন। তেওঁৰ ঘৰৰ ল'ৰা কোনেও কাম দিব নোখোজে, কাৰণ তেওঁৰ ঘৰৰ ল'ৰা কোনোবাই কাম দিলে তেওঁক অসন্মান কৰা হ'ব। দেখিলা, মোৰ দুৰ্ভাগ্য দেখিলা? সনাতন দেৱশৰ্মাই মোক কাম নিদিয়ে তেওঁৰ সম্পত্তি গ্ৰাস কৰিম বুলি, আৰু বেলেগে মোক কাম নিদিয়ে তেওঁৰ ভতিজাক বুলি। কি কৰিবা এতিয়া? কাম মই কৰিমেই, লাগিলে এইখন ঘৰৰ পৰা মই ওলাই যাম। এইখন ঘৰৰ পৰা ওলাই গৈ সনাতন দেৱশৰ্মাৰ চিনাকিক পাহৰি নিজৰ চিনাকিৰে নিজক এষ্টাব্লিছ কৰিম।